বন্ধুৱে এখন জোতাৰ দোকানত গৈছিলোঁ উপলক্ষ আছিল বন্ধুজনে বিয়াখন গাবলৈ যাব আৰু তাত এযোৰ আটাইতকৈ কম দামী জোতা তেওঁ এযোৰ কিনিব ঠাণ্ডাৰ দিন আছিল কাৰণে যেতিয়া দোকানীজনক গৈ আমি জোতা এযোৰৰ কথা ক'লোঁ তেতিয়া মোৰ পিতৃ বয়সীয়া এই দোকানীজনে এটা কথা ক'লে জোতা কিয় কিনি আৰু তেতিয়া আমি ক'লোঁ যে আমাৰ বিয়া আছে এনেকুৱা এনেকুৱা কথা তেতিয়া তেওঁ এটা শব্দ কৈছিল অঁ মই আৰু ভাবিছিলোঁ তোমালোকে ডক্টৰ ইঞ্জিনিয়াৰ পঢ়োৱা যাবা নেকি সেইকাৰণে জোতাই কিনিবলৈ আহিছা কথাটো একেবাৰে সহজ কিন্তু গভীৰ তাৎপৰ্যপূৰ্ণ আকৌ এটা ঘটনা কওঁ আপোনালোকক এইখন বিয়াত এংগেজমেণ্ট আছে ৰিং চেনা মানে আমি আঙুঠি পিন্ধাওঁ বুলি কওঁ তালৈকে গ'লোঁ ল'ৰাজন মোৰ বন্ধু স্বাৱলম্বী তেওঁ নিজৰ ওপৰত নিজৰ ভৰিৰ ওপৰত নিজে থিয় দেখাব পৰা এজন ব্যক্তি স্বাভিমানী ব্যক্তি বিয়াখনত দেখিলোঁ সেই ল'ৰাজনক অৰ্থাৎ দৰাজনক যিজনক উপলক্ষ কৰি সেই কাৰ্য ৰচিত কৰা হৈছে সেই ব্যক্তিজনক সেই কইনা কৰীয়াৰ মানুহখিনিয়ে কাৰো সৈতে চিনাকি কৰি দিয়াৰ সলনি তেখেতলোকৰ সম্পৰ্কীয় যিবিলাক অকণমান ধনী ইঞ্জিনিয়াৰ ডক্তৰে হওক বা কিবা ব্যৱসায়ী হওক অন্যান্য প্ৰতিষ্ঠিত হওক ব্যক্তিখিনিকে চিনাকি কৰাই দিবলৈ যেন মানে হেতা ওপৰে লগাইছে কিন্তু যিজনৰ বিয়া যিজনক সকলোৱে চিনাকি হ'বলৈ আগ্ৰহ কৰি আছে সেই ব্যক্তিজনক কিন্তু কোনেও চিনাকি কৰাই দিয়াৰ প্ৰয়োজন বোধ কৰা নাই সেই কথাটো কিন্তু কইনা ঘৰীয়াৰে এজন ব্যক্তিয়ে অনুকীয়াই দিছিল মই বৰ নীৰৱে এখন চকীত বহি এই ঘটনাটো পৰ্যবেক্ষণ কৰি আছিলোঁ এইবিলাক বাস্তৱ কাহিনী আজিৰ সমাজখনত আমি কেৱল ডাক্তৰ ইঞ্জিনিয়াৰ বা শেহতীয়াভাৱে এ চি এছ এনেধৰণৰ ডাঙৰ ডাঙৰ বিষয়বিলাককে আমি গুৰুত্ব দিওঁ কিয় বাৰু আমাৰ এনে মানসিকতা কিয় কষ্ট কৰি যিজনে যিকোনো এটা কৰ্মস্থান লৈ জীয়াই যদি আছে তেওঁলোকক আমি ৰেচপেকেও নকৰোঁ মই এটা কথা কওঁ আমাৰ ঘৰত যিজনে গাখীৰ নিবলৈ আহে আমি পাইকাৰী বুলি কওঁ তেওঁৰ মাথলি ইনকাম কিমান জানেনে নব্বৈৰ পৰা এক লাখলৈকে নব্বৈ হাজাৰৰ পৰা এক লাখ তেওঁ কষ্ট কৰে আৰু তেওঁৰ লগত জড়িত হৈ আছে কিমান ব্যক্তি আমাৰ দৰে সৰু সৰু এই গাখীৰ দিয়া মানুহখিনি জড়িত হৈছে আৰু তেওঁ লগতে দুজন ব্যক্তিক কৰ্মস্থানত দিছে ন হাজাৰকে দৰমহা দিয়ে গতিকে সেইবিলাকো মানুহ এইবিলাককো আমি সন্মান কৰিব লাগে অকল ডক্টৰ ইঞ্জিনিয়াৰ সেইবিলাকেই যে সমাজৰ কাৰণে বৰ আপৰিগীয়া সম্পদ সেনেকুৱা নহয় সমাজৰ প্ৰতিটো শ্ৰেণীৰ ব্যক্তিৰে আচলতে নিজা নিজি কিছু দায়িত্ব আছে আৰু নিজৰ নিজৰ ক্ষেত্ৰত তেখেতসকল সদায় ডাঙৰ ব্যক্তি মোৰ দৃষ্টিক আৰু মই যিহেতু শিক্ষাৰ লগত জড়িত মই ছাত্ৰ ছাত্ৰীসকলক সদায় সেই কথাটোৱে কওঁ যে ডক্টৰ এজনৰ যেনেকৈ প্ৰয়োজন আছে সেনেকৈ আমাৰ চুইপাৰজনৰো সিমান প্ৰয়োজন আছে সমাজত সেই কথাটো সদায় মনত ৰাখিব লাগে ইঞ্জিনিয়াৰ এজনৰ যিমান প্ৰয়োজন আছে মেকানিক এজনৰো সিমান প্ৰয়োজন আছে গতিকে এই চিন্তা ধাৰ আমাৰ থাকিব লাগে সদায় স্বাৱলম্বী হোৱা স্বাধীনভাৱে কাম কৰাৰ যিটো মানে সুখ সেই সুখ কত নাই গতিকে কথাখিনি চিন্তা কৰিব সকলোৱে সকলোৱে অকল ডক্টৰ ইঞ্জিনিয়াৰ বা এটা ডাঙৰ বৃত্তিত জড়িত হৈ থকা মানুহখিনিয়ে আচলতে সমাজখন নচলে সমাজৰ সকলো স্তৰৰ সকলো শ্ৰেণীৰ মানুহৰে নিজা নিজা মৰ্যদা আছে আৰু সেইসকলোকে আমি উচিতভাৱে সন্মান জনাব লাগে বা উচিত ধন্যবাদ